মুখামুখি লৈ আৰু আৰম্ভ কৰিছোঁ আজিৰ অনুষ্ঠান আৰু আজিৰ মোৰ সৈতে এজন বিশেষ অতিথি আছে মোৰ সৈতে আই পি এছ আনন্দ মিশ্ৰ ডাঙৰীয়া আছে মিশ্ৰ ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ আনন্দ মিশ্ৰ ডাঙৰীয়াসকলে পৰিচিত অসমৰ আৰক্ষীৰ এজন জ্যেষ্ঠ বিষয়া জনপ্ৰিয় বিষয়া আৰু দীঘলীয়া সময় ধৰি অসম আৰু মেঘালয়ত কাৰ্যনিৰ্বাহ কৰিছে দুহেজাৰ এঘাৰ চনৰ ভাৰতীয় আৰক্ষী সেৱালৈ নিৰ্বাচিত বিষয়া ইণ্ডিয়ান পাব্লিক ছাৰ্ভিচ কমিশ্যন লোকসেৱা আয়োগৰ পৰা নিৰ্বাচিত হৈছিল আৰু প্ৰশিক্ষণ সামৰি দুহেজাৰ তেৰ চনত যোগদান কৰিছিল মেঘালয়ত আৰু তাৰপৰা সোতৰ চনলৈকে মেঘালয়ত সেৱা কৰি আগবঢ়ালে আৰু দুহেজাৰ তেৰ চনৰ পৰা এই মেঘালয়ৰ পিছ পৰৱৰ্তী কাৰ্যছোৱা অসমত কাৰ্যনিৰ্বাহ কৰি আছে অসম মেঘালয় এটা কেডাৰ সকলোৱে জানে অসমৰ বিষয়াসকল মেঘালয়ত আৰু মেঘালয়ৰ বিষয়াসকল অসমলৈ এটা কেডাৰ হিচাপে সলনি হৈ থাকে আৰু এই সময়ছোৱাত অসম আৰক্ষীৰ বিভিন্ন জিলাৰ দায়িত্বকে ধৰি কেইবাটাও গুৰুত্বপূৰ্ণ দায়িত্বত আছিল কেইবাটাও বিষয়ত চৰ্চা আহিছে তাৰ ভিতৰতে প্ৰথম মই পৰিচয় দিওঁতে কৈছোঁ যে আই পি এছ বিষয়া আনন্দ মিশ্ৰ কিন্তু এতিয়াৰ পৰা যিকোনো এটা মুহূৰ্তত মই ক'ব লাগিব যে অৱসৰপ্ৰাপ্ত বা প্ৰাক্তন আই পি এছ বিষয়া কাৰণ ষোল্ল জানুৱাৰীৰ পৰা কাৰ্যকৰী হোৱাকৈ পদত্যাগ পত্ৰ দাখিল কৰিছিল কিন্তু ষোল্ল জানুৱাৰীৰ তাৰিখে চৰকাৰৰ পৰা পদত্যাগ পত্ৰ গ্ৰহণৰ এই যি নিৰ্দেশ আছিল এই নিৰ্দেশ প্ৰকাশ পোৱা নাই কিয়নো আই পি এছ বিষয়াসকলৰ যি পদত্যাগো এটা দীঘলীয়া প্ৰক্ৰিয়া বা আই আই পি এছ বিষয়াসকলে কাম এৰিব বিচাৰিলেও অতি দীঘলীয়া প্ৰ প্ৰক্ৰিয়া ৰাজ্য চৰকাৰ তাৰপাছত কৰ্মচাৰী প্ৰশাসন বিভাগ ভাৰত চৰকাৰ পাৰ্চনেল ডিপাৰ্টমেণ্টলৈকে এক দীঘলীয়া জটিল যাত্ৰা পথ আৰু তাৰপাছতহে এই অনুমতি আহে ইয়াত আচলতে এই পথ সহজতে বা এৰু বুলিলেই এৰিবও নোৱাৰি তথাপিতো এটা গুৰুত্বপূৰ্ণ কথা কেইবাটাও বিষয়ে চৰ্চাত আছিল প্ৰথম কথা ৰাজনীতিকে এৰিব বিচাৰি ৰাজনীতিলৈ যাব বিচাৰিছে নেকি আই পি এছ এৰি দ্বিতীয় কথাটো হ'ল যে অসমত কাম কৰি কেনে পাৰে তৃতীয় হ'ল যে ভৱিষ্যত জীৱনৰ পৰিকল্পনা কি আৰু সৰ্বশেষত কথাটো হ'ল যে ইউ পি এছ চিৰ জৰিয়তে এনেদৰে অসমলৈ আহিলে আৰু অসমত আহি দীঘলীয়া সময়ছোৱাৰ কাৰ্যনিৰ্বাহ কৰিলে আৰু গতিকে ইউ পি এছ চিৰ বাবে অসমৰনো যুৱক যুৱতীসকলে কেনেদৰে আগবাঢ়িব পাৰে সেই ধৰণৰ কথা বতৰা পাতিম কিন্তু মই প্ৰথমতে আপোনাৰ ওচৰলৈ আহিছোঁ মোৰ প্ৰথম প্ৰশ্ন আপোনাৰ কাৰণে যে আপুনি ইতিমধ্যে কৈছে যে ৰাইজৰ সেৱা কৰিব বিচাৰিছে কিন্তু ৰাইজৰ সেৱা আপুনি কেনেধৰণে কৰিব দাতব্য অনুষ্ঠান চেৰিটেবল কিবা কৰিব এন জি অ' কৰিব নে ৰাজনীতি কৰিব কেইবাটাও চৰ্চা হৈছে মই প্ৰথমতে আপোনাক স্বাগতম জনাই সুধিব বিচাৰিছোঁ যে আপুনি ৰাইজৰ সেৱা কোনটো পথেৰে ল'ব ৰাইট প্ৰথমটো থেংক ইউ সেইটো চান্সৰ কাৰণে আৰু এটা এটা মুখামুখি কথা পতা পাতি দিয়াৰ অপৰ্চুনিটিৰ কাৰণে ৰাজ্যৰ সেৱাটো মই এজ এন আই পি এছ অফিচাৰো কৰি আছিলোঁ সেইটো নহয় আৰু গোটেই মানুহ কৰে তাৰ কাৰণে কোনো বিশেষ পদবী বা পদ নালাগে আৰু মোৰ যি বিচাৰটো আছে এতিয়া কি দুটা কাৰণ আছে এটা প্ৰথম হওঁ কি মই ক'ত কাম কৰি আছোঁ ৰাইট তো এটা ডাঙৰ মোৰ ভুল ইউথ মই এটা আমাৰ ভাৰতৰ এটা প্ৰান্তত দিছোঁ ইউ ন' লাইক নৰ্থ ইষ্ট ইণ্ডিয়াত আৰু নাও দা আই বিলিভ কি মই নাও লাইফৰ যিটো একচনেবল পাৰ্ট তাত মে বি ইন দ্য লাষ্ট ফেজ অফ লাইফত আছো য'ত মানে আমি এটা অলপ ইউথ আছে এতিয়াও সেইটো মানুহ আৰু এতিয়া অলপ এনাৰ্জি আছে আৰু কাম কৰিব পাৰোঁ তো সেই পাৰ্টটো মই দিব বিচাৰোঁ বেলেগ চাইড অফ দ্য কাণ্ট্ৰি ত' সেইটো ভাবি লৈ মই এটা যিটো ক'লোঁ জেগাৰ ইউন' চেইঞ্জ অফ প্লেচ সেইটো লাগে আৰু ছেকেণ্ড হ'ল কি যি স্ক'প অফ ৱৰ্ক আছে ইয়াত মানে কি বহুত ঠিক আছে এইটো আই পি এছত বা থাকিলেও এটা কামৰ এটা স্ক'প আছে এটা জিৰজিকশ্যনৰ কথা থাকে বাট যি প্ৰব্লেমছ আছে এইটোতো মতলব কেইবি হৈ চাক্তাহে কোনো জেগা আছে মোৰ স্পেচিয়েলি যিটো এট্ৰেক্ট কৰে কি বিহাৰৰ বিকজ আই কাম ফ্ৰম বিহাৰ বিহাৰ আজি ডেটত এনেকুৱা হৈ গৈছে কি বিহাৰৰ যদি কথা পাতে দিয়ক ছ' দা ফাৰ্ষ্ট পাৰ্চেপশ্যন ইজ এ নিগেটিভ পাৰ্চেপশ্যন এণ্ড এজ আ বিহাৰী মই যিটো শুনো বা মোৰ যেনেকৈ ৰিলেটিভছ আছে ভাই বন্ধু আছে য'ত আছে এণ্ড দে হেভ অলছ' বিন টেলিং কি ইউ ন' ৱেন দ্য চে যেতিয়া কয় কি আমি বিহাৰৰ পৰা হওঁ তো এটা মানুহ প্ৰথমে এটা বায়েষ্ট অপিনিয়ন ধৰি লয় কি মানে কি আচ্ছা এই মানে অলপ নিগেটিভ কেৰেক্টাৰ চিক্স তাৰ লগত জড়িত কৰি দিয়ে তো সেইটোৰ কাৰণে বিহাৰ শ্বুড নট বি ব্লেইণ্ড ফৰ ইট ৰিচেণ্ট মে বি টুৱেণ্টি থাৰ্টি ইয়াৰ্ছ অফ ৰিচেণ্ট বিহাৰ যিটো হৈছে সেইটো আনফৰ্চুনেটলি এতিয়া প্ৰেজেণ্ট ডে ডেফিনেশ্যনত আহি গৈছে তো মই সেইটো নকওঁ কওঁ মই জীৱন চেঞ্জ কৰি দিম বিহাৰ গৈ বা এটলিষ্ট নেক্সট ত্ৰিছ বছৰ যিটো আছে সেইটোৰ কাৰণে মই কাম কৰিব পাৰোঁ ছ' আই বেচিকেলি ওৱান টু ৱৰ্ক ইন বিহাৰ এটা ডাঙৰ পপুলেশ্যনৰ লগত কাম কৰিব পাৰোঁ এটা সীমাবদ্ধ তৰিকাত কাম কৰিব মানে অলপমান টান পাইছোঁ এতিয়া কি অলপ কম পপুলেশ্যন কম আছে আজি কামৰ মোৰ এফেক্ট আছে সেইটো কম আছে ত' সেইটো ভাবি লৈ আই হেভ ডিচাইডেড ডেট এটা জবৰ যিটো জিৰিজিকচন আছে সেইটোৰ এৰি দিয়া আৰ আই উউড লাইক টু ইউ ন' গেট ইন টু এ ৱাইডাৰ ফিল্ড ত' সেইটোৰ কাৰণে এটা এন জি অ' হ'ব পাৰে সেইটো কাৰণে এটা ফ্ৰিলান্সিং কৰিলেতো আৰু সৰু থাকি যাম ইট কেন বি এন এন জি অ' ইট কেন বি এন বিগ অৰ্গেনাইজেশ্যন ইট কেন বি এনি সংগঠন এণ্ড ইট কেন বি এ পলিটিকেল পাৰ্টি ইট কেন বি এনিথিং বাট ইট হেজ টু বিগ মোৰ এইটো ক্ৰাইটেৰিয়া এটা আছে এটা ডাঙৱৰ্ড লেভেলত কাম কৰে কিন্তু আপুনি অপচন দিছে তাৰ ভিতৰতে ৰাজনীতি এটা অপচন লোকসভা নিৰ্বাচন প্ৰায় পাইছেহিয়ে আপুনি হয়তো ছাৰ্ভিচ এৰি অসমৰ পৰা যায় মানুহলৈ ইলেকশ্যনৰ এনাউন্সমেণ্ট হৈ যাব মোৰ এনেকুৱা লাগিছে যদি আপুনি সফলী যদি উইডিন টেন ডেইজৰ ফিফটিন ডেইজ আপুনি ওলাই নাযায় তেতিয়াহ'লে এনাউন্সমেণ্ট হৈ যোৱাৰ সম্ভাৱনা আছে নেক্সট টু উইক্সত আৰু ইতিমধ্যেই পলিটিক্স কৰিলে সদায় ইলেকশ্যন পলিটিক্স হ'ব লাগিব আপোনাৰ কাৰণে এটা কনষ্টিটুৱেঞ্চি লাগিব এইখন কনটেষ্ট কৰিব লাগিব কথা ওলাই আছে যে বাক্সাৰ আপোনাৰ হোম কনষ্টিটুৱেঞ্চি আৰু এইবাৰ ইলেকশ্যনতে আপুনি বাক্সাৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিবলৈ বিচাৰিছে এনেই বিচাৰাটো এইটো নহয় যদি কি আছে কি এইটো এটা মই ভাবোঁ কি এটা আমাৰ বিহাৰৰ কাৰণে দেশৰ কাৰণে গাৰ্জেনছ আছে হয় নহয় এইটোতো অনাথ হৈ যোৱা নাই ত' গাৰ্জেনছ আছে যদি এইটো আমাৰ যে চ'চিয়েল বা পলিটিকেল গাৰ্জেনছৰ যদি মনত হয় কি মোক কামত লগাব লাগে চ' আই এম ৰেডি উইথ মাই চাৰ্ভিচ এইটো আছে বাট মই সেইটো কোৱা নাই কি মোক সেইটো লাগে বা এইটো মতলব দেখি অলৰেডি মোৰ লগত এটা ভাল ছাৰ্ভিচ আছে এটা পোষ্ট সবটো হয় মই ছোৱে যাম উটাৰ জইন কৰিব বিচাৰো কনষ্টিটুৱেঞ্চি মন্ত্ৰী বনাব এই চব নালাগে মোক কাম লাগে বা কি টাইপত মোক ইউজ কৰিব বিচাৰে ত' সেইটো আই লিভ টু দা গাৰ্জিয়ে অফ দা চ'চাইটি এণ্ড গাৰ্জিয়ন অফ দা কান্ট্ৰিনেকুৱা যদি কৰে মই জানো কি কামৰ যদি অফাৰ কৰে মইতো নিজৰ চাৰ্ভিছ অফাৰ কৰি আছো যি যি ৰূপত মোক বিচাৰে পলিটিকেলি যদি আৰু দুটামান কথা পাতি লওঁ আমি বাকী অসমৰ কথা পাতিম বিশেষতঃ ইলেকশ্যনো আহিছে এই সময়ছোৱাতে আপোনাৰ সমষ্টিটো এতিয়া ৰিপ্ৰেজেণ্টেড বাই মানে কেন্দ্ৰত এজন মন্ত্ৰী আছে যিমান দূৰ সম্ভৱ তাত এজন বিজেপিৰ এজন এম পি মন্ত্ৰী হৈ আছে আপুনিও যদি তাত এটা টিকটৰ দাবীদাৰ বুলি আমি ধৰোঁ আপোনাৰ সমবয়সৰ আপোনাতকৈ এজন কনিষ্ঠও এটাত নাম কিছুদিনৰ চৰ্চাত আহিছে গতিকে এই দুই তিনিজনৰ ভিতৰত আপুনি ভাবেনে যে আপোনাৰ বাবে এইবাৰ নিৰ্বাচনতে টিকেট পোৱাটো সহজ হ'ব নাই মই কিছু ভাবা নে মানে এই চব মাথা দিয়া নাই হা জাষ্ট আই এম অফাৰিং মাই ছাৰ্ভিচ মোৰ ছাৰ্ভিচ মানে মই গৈ তাত এভেইলেবল হৈছোঁ বিহাৰত বিহাৰততো বহুত বস্তু আছে হয়তো ইউনাইটেড নেশ্যন মোক পিক আপ কৰিব পাৰে এটা ডাঙৰ প্ৰজেক্টৰ কাৰণে আমি তাৰ কাৰণেও ৰেডি আছোঁ হয়তো কুচবিও চক্ আহে হেনে ইট কেন বি পলিটিকেল ইট কেন বি ছ'চিয়েল ইট কেন বি অৰ্গেনাইজেশ্যনেল বাট মাই অনলি ক্ৰাইটেৰিয়াজ ইট হেজ টু বিগ কথা মানে বেলেগ বেলেগ অৰ্গেনাইজেশ্যন আছে বেলেগ বেলেগ চ'চিয়েল অৰ্গেনাইজেশ আছে তাৰ লগত কথা হৈছে আৰ আৰু মোৰ নিজৰ বেকগ্ৰাউণ্ড যি আছে বা মোৰ ঘৰৰ যি বেকগ্ৰাউণ্ড আছে তাৰ লগত কথাত কথা আছে যে বাট মই ন ক'ম কি কোনো অফাৰ আছে বা এনেকুৱা কিছু নাই ইমান দম হ'ব লাগে নহ'লে এই চব মানুহ নেতৃত্ব দিব নালাগে ইমানো দম নাই যদি মই কৈছো কি মই ৰেডি আছো ৰেডি আছে মই নাজানো बेकूफ जैसा लगेगा ना बोल दूंगा हाँ मैं ये करूंगा वो करूंगा कुछ करूंग, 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 नहीं हुआ तो विल गिव दिसमेज देखो कल क्या बोल रहा था लीडरशिप so, like ऑफ द कंट्री गार्जियसाइटी मॉइ निज सर्विस आई कम फ्रॉम फैमिली बैकग्राउंड ঠিক আছে এনেকুৱা আছে ত' ডেফিনেটলি আপুনি এফিলিয়েচন খুজিব বিচাৰে বা মোৰ মাইণ্ড চেট খুজিব বিচাৰে ইট উইল অলৱেজিকুলাৰ্গেনাইজেশ্যন বাট সেইটো মানে ই হোৱা নাই কি মই সেইটোৰ কাৰণে এৰি দি আছো বা সেইটো মোৰ ছ'চিয়েল কাম কৰিব বিচাৰোঁ মোৰ নিজৰ গাঁও মোৰ যি জেগা আছে তাক মই এটা ডেভেলপড হ'ব দিব বিচাৰো আই এম নট চিকিং চামথিং ফৰ মাইছেলফ মই এটা প্লেটফৰ্ম খুজি আছো যিটোত খৰা হৈ মই এটা জন্ম বিহাৰত আপোনাৰ শিক্ষা গ্ৰহণ এডুকেশ্যন হৈছে পশ্চিমবংগত যিমান দূৰ সম্ভৱ কলকাতা আৰু আপুনি চাকৰি কৰিছে দীঘলীয়া দিন অসম মেঘালয় তাৰে অসম এতিয়া আপোনাৰ কৰ্মভূমি এই তিনিওখন ৰাজ্যটো আমি অসমতো কাম কৰিব পাৰিলে বিহাৰ ফাৰ্ষ্ট প্ৰায়কজ এটা হয় ডেফিনেটলি কি মোৰ মানে কিয় মোৰ বহুত ৰিলেটিভছ আছে তাৰ এটাটো হয় ন প্ৰথম মানুহ হওঁ আমি এটাটো টান থাকিব সেইটো ত' সেইটোৰ কাৰণে এটা আছে দ্বিতীয় হ'ল কি বিহাৰ একচুৱেলি নিডছ পিপল হু কেন ম লাইডাউন দেয়াৰ লাইভছ ফৰ দ্য ইণ্টাৰেষ্ট অফ দ্য ষ্টেট মানে মই চাইছোঁ মই নিজে বেয়া পাওঁ যেতিয়া যাওঁ মানে মানুহৰ লগত কথা পাতিলে যোনে মানে নিজক নেতা কয় বা যি চাই অ' নিজৰ কুৰ্চী লৈ বিজি আছে নিজৰ পজিশ্যন লৈ বিজি আছে নিজৰ ইণ্টাৰেষ্ট লৈ বিজি আছে ন' বডি ইজ টকিং এবাউট বিহাৰ টকিং এবাউট এভৰিথিং বাট ইউ ন' নট এবাউট দেট এণ্ড চলিয়ে যদি কোনো কথাও পাতি আছে সেইটো কৰাৰ যিটো কোৱা হয় না কি মনোভাৱ তোমাৰ এজন বিহাৰী ল'ৰা হৈ মই যেতিয়া তাৰ লগত কথা পাতোঁ

कथार कथा नहीं ग्राउंड नामिलो काम कर ना पढ़ा लिखा मानू जो बिहार दिया एरिए गई से और एग्जाम्पल आई हैव टॉक टू पीपल इन अ वेरी वेल प्लेसड पीपल इन सोसाइटी इन डिफरेंट कम्युनिटीज मैं तारत हकलक को आने माइंड यू एक दो मानु आ तो मैं जितने तारगत कथा पातीलूँ की भैया जी आप तो इतना अच्छा कर लिए सब कुछ नाओ काइंडली कम बैक टू बिहार बिहार चलिए आप बिहार बनाने में मदद करिए करिए बोले लगे हुए ना दो चार लोग हैं ही वहाँ कर रहे काम कर रहे उनको करने दीजिए अब कौन जाता है जो निकल गया बिहार से वहां कौन जाता है और एक बात बताते हैं आपके इसके थ्रू यू नो हिंदी में बोल रहा हूं ताकि मेरे भाई लोग भी जाने इस बात को यू you नो know, सबसे गंदी बात जो मुझे लगी यू you नो know, कुछ महानुभावों के मुंह से सुन के कि भाई साहब जितने अच्छे लोग थे ना वो बिहार से निकल गए हैं जो बचे हुए हैं उनमें कुछ तो नहीं है शायद इसलिए बचे हुए हैं यार बहुत हो गया ये यू नो ये ये जिल्लत नहीं सहेंगे और हमारे लोग ही अगर ऐसे सोचेंगे तो संबड़ी हेज टू गो तो बहुत जन है जो कि जाके बिहार में वापस काम करे मैं भी उसमें से एक बनना चाहता हूं जो जाके वहां पे काम या तो मर मिटेंगे या तो कुछ कर गुजरेंगे यू नो बट वहीं की मिट्टी में होगा जो होना है तो दैट इज वन रिजॉल्व विच आई है फॉर माई सेल्फ और इसलिए ही मैं वहां जाने के लिए आप जो तत्परता दिखा रहा हूं क्योंकि तो मैंने देखा कि जो कहीं ना कहीं लोग आके अपने सेल्फ इंटरेस्ट पे आ जाते हैं यार इसमें मेरा क्या होगा नो बनी थिंकिंग अबाउट द प्लेस एंड आई इमोशनली आई एम कनेक्टेड टू द प्लेस एंड ये वक्त बताएगा अभी तो मैं बोल रहा हूं आप सुन रहे सुनने बोलेगा भाई बड़ी बड़ी बातें कर रहा है यह वक्त बताएगा कि इस आदमी ने जो बोल रहा है ये सच में ग्राउंड में करता है कि नहीं या तो हम बिहार बिहार के लिए कुछ अच्छा बेहतर कर जाएंगे और या तो उसकी मिट्टी में हम भी यू you नो know, मिल जाएंगे लेकिन दिस इज हाई टाइम आई डोंट वॉन्ट टू आस्क पीपल अब मैं किसी को नहीं बोलता कि भैया तुम भी चलो बिहार में काम करो दो चार लोगों से सुन लिया मन भर गया अब हम खुद काम करें पहले उसके बाद अब बोलेंगे भैया हम तो आ गए छोड़ छाड के अब भी आ जाइए अब करके हो सकता है दो चार लोग आने को तैयार हो जाए हो सकता है दो चार लोगों को लगे कि यस बिहार नीड्स फैमिली में भी और योर पर्सनल इंटरेस्ट जो भी है आप बड़े होके क्या करेंगे अगर आप कितने भी बड़े हो गए और बाहर जाके आपके भाई बिरादरी के लोग को गाली सुनने को मिल रहा है तो फिर क्या, क्या वो बड़ापन आप मेरे घर के अपने रिलेटिव से कुछ मैं आपको बताता हूं यू नो विच आई गॉट वेरी एंग्री टू हून यू गोई मैंने दिल्ली था क्या एक दो जो ना से डिस्टेंट रिलेटिव you know, तो मैं भोजपुरी को था पा तो भाई नीचे मानो पाले तो भोजपुरी बोला भैया का हाल बता रहो ठीक बात चलो चल जाओ तो

अगर बिहार का बच्चा ही नहीं बना ईमन पढ़ लिख के यूपीएससी क्लियर करके एक जगह पर जाके भैया हमारे आईपीएस हैं भैया हमारे ये हैं भैया हमारे जिला में एसपी हैं तो भैया ने तुम्हारे लिए क्या किया कुछ नहीं किया तो मैं इसको इस बात को यू you नो know, तोड़ने के लिए आई वॉन्ट टू गो आई एम नॉट सेंक एवरीबडी हुआ क्वालिफाइड शुड लिव एंड कम नो बट एटलीस्ट योर कंट्रीब्यूशन हैज बी रियल एंड यू शुड बी रेडी टू गो एंड सर्व इन दिस प्लेस कि हम लोग अगर नहीं क्यों मैं बताऊं आपको इट्स नॉट अबाउट ओनली बिहार यू हैव टू थिंक नेशनली बिहार जो है एक एक बॉडी में पूरा है ना उसका आपका मान लीजिए यह हाथ में खराब हो गया एक हाथ खराब हो गया यू नो या एक पैर खराब हो गया या आपका कोई अंग में एक प्रॉब्लम हो गया तो आदमी को स्वस्थ तो नहीं कहेंगे तो इस पूरा देश में जो पूरा जो नो, देश है उसका एक पार्ट अगर बार बार उस पर प्रभाव आघात हो कि यार ये चीज पिछड़ा है ये चीज है तो भारत कैसे राष्ट्र निर्माण में ये जरूरी है कि बिहार का निर्माण हो

ক্লেৰিটি বহুত ক্লিয়াৰ তাত বিহাৰ কিয় এটা হিষ্টৰিকেলো কথা আছে তাৰ কাৰণে সেইটো মানে সেইটো নকম বা হিষ্টৰিকেলি বিহাৰ বেছি ফেচ কৰিছে কিয় যিমান আঘাত হৈছে প্ৰথম সেইটো ৰাস্তাত পৰি যায় তথাপি মাৰে ত' সেইকাৰণে ইমান আঘাত পোৱাৰ কাৰণে তাত ছ'চিয়েল ইছ্যুজ্লেমছ কমপ্লেক্সিটিজ হিষ্টৰিকেল বেকৱৰ্ডনেছটো ইকনমিক বিহাৰ ইজ এ বিগ ৰিচ'ৰ্চফুল ষ্টেট ডাঙৰ হিউমেন ৰিচ'ৰ্চ দেখিলে আপুনি থাৰ্টিন ক্ৰ'ৰ পপুলেশ্যন থ্ৰী ক্ৰ'ৰ পপুলেশ্যন তো এটা হিউমেন ৰিচ'ৰ্চ ইমান ডাঙৰ আছে ডেফিনেটলি গ্ৰাউণ্ড ৰিচ'ৰ্চ যদি আপুনি চায় ত' তাত পটেঞ্চিয়েল বেছি আছে বেছি আছে কিন্তু পপুলেশ্যন ৱাইজ আৰু এইটো যদি আপুনি देखिए तो पर कैपिटा काम किम तो आई थिंक आसाम इज ग्रेजुअली पिकिंग अप, बिहार ग्रेजुअली इट इज नॉट कमिंग अप, आहिबो लगे इन द आसाम इज ट्राइंग टू गेट इनटू द टॉप फाइव एंड को ऐसे मोब बैकवर्ड राज्य घोषित कर दियो। মাইটৰ ডেপম বিহাৰ আৰু অসমত কম্পেয়াৰ কৰিলে আপুনি অসমত ভাল বুলিটলি গোৱেং উইট লিপছ এণ্ড বাউন্স এইটো ক'লেতো দুনীয়া দেখি আছে অসম কিমান ভাল কৰি আছে আৰু বিহাৰো কি হাল হৈছে এইটো বিহাৰৰ প্ৰেজেণ্ট পলিটিকেল লিডাৰশ্বিপ বিশেষকৈ চিফ মিনিষ্টাৰ বা দুইটা পাৰ্টি ৰুলিং পাৰ্টি জে ডি ইউ আৰ জে ডি আপোনাৰ ফেথ নাই ট্ৰাষ্ট নাই কিয় কি আমি কাম দেখিব পৰা নাই গৈ so, আছে

অসমতো ভৰিত লাগিলেণ্ট অসমৰ অসম যিমান ভাল আছে ইমান

তো পেলে পলিটিক্যাল মই ভাবো কি যে পলিটিক্যাল লিডারশিপ যেটু আছে তার যে ক্ল্যারিটি টু আছে ম্যান্ডেট আছে স্ট্রেংথ আছে তার দমত কিন্তু বিহাৰ আমি কওঁ যে ষ্টেট অফ আই আই এছ এণ্ড আই পি এছ ইমান ভাল আপোনালোক বহুত ওলাই আহিছে আপুনি চাওক এতিয়া বিহাৰত অসমৰ পৰা যোৱা আই এ এছ আই পি এছ নায়েই কিন্তু ইয়াত এতিয়া কিমান কেইজন বিহাৰৰ পৰা ওলাই অহা আছে দ্বিতীয় কথা যে বিহাৰ হ'ল এটা সময়ত সমগ্ৰ ভাৰত এছিয়া ৱৰ্ল্ডৰ এডুকেশ্যন হাব আছিল যদিও সেইটো টুৱেলভ চেঞ্চুৰীৰ কথা আছিল কিন্তু তাতে বিশ্ববিদ্যালয় আছিলে নালন্দা ইউনিভাৰ্চিটিৰ বিহাৰ আছিল হু ৰুইন বিহাৰ আপোনাৰ মতে বিহাৰখন কোনে আৰু কোনটো টাইম পিৰিয়ডত বিহাৰখন এনেকৈয়ে ইমান বেয়া কৰিলে ৰাইট मैंने ग्रेजुअली जो आपने साय बिहार तो बिहार टाइम टू जो आम्भ से इट वाज़ विद द इन्वेशन ऑफ यू नो द दिल्ली सालताना टाइम दियाकज यू कलचारेल ब्रेकडाउन तो स्टार्ट कर हल यूनोर पर आई थिंक कि बिकज ड्यूरींग गुप्ताज टाइम ऑल्सो हर्षवर्धन टाइम ऑल्सो इट वज़ फ्लारिशिंग उनली आफ्टर द इनफ्लक्स अफ इूनो देट द डेल्ही सालतानात एंड मुगल सल्ताना कि हूँ कि पूरा नेरिटिव टू चेज होम्भ हल्का बैकवर्ड लुकिंग माइंडसेट आर हल तारगत एक्सप्लयटेशन बाढ़ गोल सोशल टेबूज बाढ़ गोल हाँ तो हे सब आरम्भ हल और ग्रेजुअली बट व्वेन द इंडिपेन्डेन्स मुभमेंट स्टार्टेड जो इतिहास देखे बिहार पार्टिसिपेट वेरी वेरी यू नो अग्रेसिवली एंड विथ अ वेरी हाई मोराल किंतु आको आफ्टर इंडिपेन्डेंस जीत सब प्रथम तो भाई यू नो इट वाज लाइक टेकिंग अ गुड लीड আদাৰ চাইড ঝাৰখণ্ড লাহেকে টুৱেণ্টি টু থাউজেণ্ড ওচৰত গৈ আল তাৰ পিছত এটা বেলেগ মাইণ্ডছেট আহি গল যেতিয়া মানুহ বেকৱৰ্ডনেছ মানে এইটো আনফৰ মানে নিজক বেকৱৰ্ড প্ৰুভ কৰাৰ কাৰণত লাগি গ'ল हाँ कि मैं जी बैकवर्ड आसू दैट्स वेरी इम्पोर्टेंट कि बैकवर्ड जी टू बैकवर्ड तक राइट्स दीब लगे वेरी ट्रू आई सपोर्ट इट है जो बैकवर्ड आस तक उल्ई आगत लै बट दिस नॉट बिकम अ रीजन कि बार बार आज भी आज भी जिम्मे टाइम कहूँ आई एज अ बिहारी फील बैड जिम्मे कह मत बैकवर्ड स्टेट और दर्जा दियो व्हाट नॉनसेंस इज दिस व्हाई आर यू आस्किंग योर बैकवर्ड यार काम करा जाए बढ़ा जाए आगे मिलके हम सब जान लगा देंगे आप काम तो बताओ হে ন ৱাই আৰ ইউ বাৰ বাৰ বেকৱৰ্ড ষ্টেট কৰি দামক বেকৱৰ্ড ষ্টেট কৰি দৰাব নালাগিব তো আই এজ আই ফিল ইট বেড ত' সেইকাৰণে কি যিটো গ্ৰেজুৱেল ডিটেৰিয়েচন এতিয়া চলি আছে হা দিছ শ্বুড চেঞ্জ এণ্ড তাৰ কাৰণে যোনে য়াং জেনেৰেশ্যন আছে অলপমান নতুন নতুন মানুহ ওলাইছে যোনে কি নেগেটিভ চেঞ্জ কৰাৰ চেষ্টাও কৰি আছে আৰু এনেকুৱা বহুতজন আহিব এতিয়া গ্ৰেজুৱেলি ইউন' আই থিংক ইভেন দ্য বিহাৰী পিপল এইটো চাই আছে হেনো কি বহুতাই ফাৰ্ষ্ট ষ্টেপটো লোৱাৰ কাৰণে সকল নহয় একদম দুটা আহিব লাগে মানুহ মে বি যি প্ৰথম লাগে আৰু বিহাৰৰ কথা আমি পাতি থাকিম বিহাৰৰ কেইবাটাও ৰিলিভেণ্ট প্ৰশ্ন নিশ্চয় থাকিব এই কাৰণ এজন বিহাৰত জন্ম হোৱা ব্যক্তি আজি আহি অসমত আৰক্ষীৰ গুৰুত্বপূৰ্ণ দায়িত্বত আছে কিন্তু আমি অসমৰ কেইবাটাও বিষয়লৈ আহিলোঁ অসমত আপুনি দীঘলীয়া দিন কাম কৰিলে যদি মই কওঁ যে এই অসমত প্ৰাইজ মুভমেণ্ট কোনটো আপোনাৰ আটাইতকৈ ভাল লগা মুভমেণ্ট ইনফেক্ট প্ৰথমটো হ'ল কি যেতিয়া আমাৰ নিজৰ পুলিচৰ ভিতৰত এটা ইমান এটা ভাল এটা বনভূমি তৈয়াৰী হৈছে ইউ নো ডেট ভেৰী গুড ৱৰ্ক স্পিৰিয়ড যিটো কোৱা হয় ইউ ন' কামৰ এটা যিটো প্ৰফেশ্যনেলিজম যিটো আহিছে আই বিলিভ মি আই ৱাজ ৱেটিং ফৰ দিছ থিং টু হাপেন এতিয়া মই দেখিছোঁ ইউন' থিংছ আৰ ফলিং ইন লাইন আজ পাৰ ল চলি আছে বস্তু একদম আজ পাৰ প্ৰচেছ প্ৰচেছ মই মানে মই অলপ এক দুবাৰ এটা শিকাৰ হৈছোঁ হা বাট মই ভাল পাইছোঁ আই মিন দিছ ইজ হোৱাট শ্বুড বি ইট শ্বুড বি লাইক ডেট কেনেকুৱা সেইটো এটা মোৰ কাৰণে প্ৰাইজ মুভমেণ্ট ছিং আছাম পুলিচ টাৰ্ণিং ইন টু ওৱান অফ দ্য ম'ষ্ট প্ৰফেচনেল অৰ্গেনাইজেশ্যন আমেজিং ফিলিং মই কৈছোঁ এজ এ আছাম পুলিচ পাৰ্চনেল মই নিজে বহুত প্ৰাউড ফিল কৰিছোঁ এটা পাৰ্চনেল লেভেল য়েছ যদি আপুনি চাই ত' আই ৱাজ ভেৰি হেপি মই চেৰাইদেউত এছ পি আছিলোঁ ইউন' আই ৱাজ এছ পি চেৰাইদেউ তেতিয়া অলপ যিটো ইউন' ল এণ্ড অৰ্ডাৰ প্ৰব্লেমছ ষ্টাৰ্ট হৈছিলে আপুনি যেন এটা আন্দোলনৰ টাইমত তেতিয়া ইনিচিয়েলি ইউন' বস্তুটো বহুত দে অলছো ট্ৰাই টু ক্ৰিয়েট চাম ৰাকাছ এণ্ড এই টু এ পুলিচ পাৰ্চনেল মোৰ ডিউটি আছিলে সেইটো ভালকৈ ৰাখা এণ্ড দেন উই আপ্ৰোচড ইন এ প্ৰপাৰ যিটো চেষ্টা কৰিছোঁ ইউ ন' ইন এ নট ইন এ ভাইলেণ্ট মেনাৰ বাট এটা ভালকৈ এটা বেলেঞ্চড ৱেথ আৰ পিপল ৰিছপণ্ডেড ভেৰি ৱেল মই চৰাই দিওঁ টো চাব আপুনি প্ৰথম দু তিনিদিন বা একদিন অলপমান হৈছে তাৰপিছত চৰাই দিও ৱাজ দা হাব অফ ইউ ন' থিংছ এণ্ড তাৰপিছত মই চালো কি পিপল ৰেচপণ্ডেড ইন চচ এ পজিটিভ ৱে মই আই ৱাজ মাইছেল্ফ প্ৰেজেণ্টলি চাৰপ্ৰাইজ কি কুচবি মই প্ৰব্লেম নে বাট এভৰিথিং ৱাজ চ' গুড এণ্ড ৱেল ডেট ৱাজ মাই বিলিভ ইন দ পিপল সেইটো কয় না কিন্তু তাৰ পিছত মই ভৰচা হৈ গ'ল কি মানুহ বেকুফ নহয় মানুহ নিজৰ ভাল বুজি পায় জাষ্ট তাক ট্ৰাষ্ট লাগে কিজনে মানুহ মই কৈ আছে তাৰ ওপৰত কিমান ভৰচা কৰিব পাৰে দেট ৱাজ মাই চেঞ্জিং মুভমেণ্ট আই ষ্টাৰ্টেড ৱৰ্কিং উইথ পিপল ক্ল'জলি মই আৰু ক্ল'জ হৈ পিপলৰ লগত সেইটো ডেট ৱাজ মাই ছেকেণ্ড প্ৰাইজ মুভমেণ্ট দ্য থাৰ্ড প্ৰাইজ মুভমেণ্ট ৱাজ মাই টেনিয়ৰ ইন ধুবুৰী তেতিয়া গৈ মই এটা এটা এক্সপেৰিমেণ্ট কৰিলোঁ যিটো পাৰ্টিচিপেটিভ পুলিচিং ত' এক্সপেৰিমেণ্টটো কি আছিলে মই যিমান হ'ব পাৰিছে এটা কণ্ট্ৰল ৰুম নতুনকৈ এটা হেল্পলাইন নম্বৰ ষ্টাৰ্ট কৰিলোঁ আৰু তাৰপিছত মোৰ এক্সেচিবিলিটিটো বঢ়াই দিলোঁ পাব্লিকৰ কাৰণে কি আপুনি যেতিয়া বিচাৰে আহি আপুনি সোমাই যাব পাৰে মোৰ লগত কথা পাতিব পাৰে পাৰ্চনেল নম্বৰ দি দিলোঁ ইউন' তাৰপিছত ইমান ইনফৰমেশ্যন আহিব আৰম্ভ হৈছে যেতিয়া মানুহ ভৰচা পাইছে মোক ইনফৰ্মেশ্যন দিছে আমি কাম কৰিছোঁ তাৰ ভৰচা বাঢ়ি গৈছে আৰু ইনফৰ্মেশ্যন দিছে আৰু কাম কৰিছোঁ আৰু ভৰচা বাঢ়িছে চ' দে ষ্টাৰ্টেড কামিং টু মি মোৰ আৰু এনেকুৱা এটা চিষ্টেম ষ্টাৰ্ট হ'ল য'ত এনেকুৱা লাগিলে আপুনি ক্ৰাইম কথা ভাবিলেও মোৰ লগত খবৰ আহি যায় এণ্ড দেট ৱাজ অল উইদাউট এনি চিষ্টেম অফ খাবাৰী লাল যিটো কয় ন ছচ হয় আৰু খাবি হয় পিপল বি কেম খাবৰী ফৰ মি এণ্ড ডেট ৱাজ চামথিং আৰু মোৰ ভৰচাটো বাঢ়ি গ'ল কি আগৰ পাব্লিকে চাত চাইছে কাম কৰা যায় নিজৰ পাৰ্চনেল ইণ্টাৰেষ্টটো এৰি দিয়া দে গিভ আমেজিং ৰেচপন্স আৰু দেট ৱাজ অতিত যে ধুবুৰী দিয়া মোৰ ট্ৰান্সফাৰ হ'ল ইউ ন' দে ৱাৰ লাইক এন দে ৱেল দিছ আপ হি উইল যিটো মই চালোঁ মই মানে দহ কিলোমিটাৰ পাৰ কৰাৰ কাৰণে মই তিনি চাৰে তিনি ঘণ্টা লাগি গ'ল ৰাস্তাত মানুহ শুই গৈছে ধৰি লাগিছে ইউ নো দামথিং মানুহ কাৰণে থেংকলেছ জব হয় পুলিচ দেট ইজ নট এ থেংকলেছ জব মোৰ কাৰণে থেংকলেছ নাছিলে ইমান থেংকফুল আছিলে যে মানুহ মোৰ লগত আই দে মেড বি ফিল চ' গ্ৰেটফুল দে মেড বি ফিল চ' হাম্বল ত' সেইটো মই আপোনাক ক'ব নোৱাৰোঁ কি মানে হোৱাট ৱাজ ডেট ফিলিং উচকে বাদ আৰু মোৰ পাব্লিকৰ ওপৰত ভৰোা বাঢ়ি গ'ল আৰু বাঢ়ি গ'ল কি আপুনি যদি ভাল আছে যদি স্বচ্ছ আহে আপ তো মানুহ সেইটো বুজি পায় মানুহ সেইটো পজিটিভলি ৰেচপন্স কৰে ছ' ডেট ৱাজ ওৱান ওৱান অফ দ্য বেষ্ট মমেণ্টছ অফ মাই লাইফ যিটো মই আজীৱন চেৰিছ কৰিম আৰু তাৰপিছত যেতিয়া নগাঁৱত মই গ'লোঁ তো নগাঁৱত যোৱাৰ পিছত আগেইন যিটো মই ক'লো পাৰ্টিচিপেটিভ পলি পুলিচিঙৰ কথা মানে ছোৱালী কৈ দি আছে মোৰ দেউতা কৰি আছে ৱাইফ কৈ দি আছে মোৰ হাজবেণ্ড এনেকুৱা কৰি আছে মা দেউতাক কৈ দি আছে কি মোৰ ল'ৰা এনেকুৱা কামত সোমাই আছে

দে বিকেম দ্য আইজ এণ্ড ইয়াৰ্ছ অফ পুলিচ এণ্ড উই বিকেম দ্য আৰ্মছ এণ্ড ইউনো দ্য ষ্ট্ৰেংথ অফ গভাৰমেণ্ট ত' ইমান ভাল কাম হ'ল তেতিয়া নগাঁৱৰ পৰা বিলিভ মই যেতিয়া মই গৈছিলোঁ আই ৰিমেম্বাৰ কি অনেৰেবল চি এম ছাৰ যেতিয়া এইটো লৈছিলে চাই কৈছিলে চাফ চাফ কি দিয়ক ইউ আৰ বিং চেণ্ট এইটো ড্ৰাগছ খতম কৰিব লাগে এণ্ড দে ৱান এইটো একদম মানে কি ক'ম মন্ত্ৰ লৈ যে কামত নামিলেও একদম ধমা ধম কাম ষ্টাৰ্ট হৈছে ত' সি যে এটা চেটিছফেকশ্যন আছিলে তাত সিটো এণ্টি ড্ৰাগছ কাম কৰি লৈ দেট ৱাজ এন আমেজিং ফিলিং আৰু তাৰপিছত আল্টিমেটলি যিটো মোৰ দ্য গ্ৰেটেষ্ট চেটিছফেকশ্যন লাষ্ট ছেটিছফেকশ্যন বাট মে বি নট মাত নট দ্য লিষ্ট মং কম বাট ষ্টিল যেতিয়া লখিমপুৰত গ'লো ত' লখিমপুৰত যোৱাৰ লগে লগে মানে দু তিনিদিনত আই ৱাজ গিভেন দিছ ইউ ন' ৰেছপন্সিবিলিটি কি যিমান ভুৱা চোন চোনাকা বেপাৰী ফেক গ'ল্ডৰ বেপাৰী সি খতম হ'ব লাগে তো অনৰেবল ডি জি পি ছাৰ কৈছিলে তিনি মাহৰ ভিতৰত কৰিব লাগে বাট ছাৰৰ গাইডেঞ্চ অতি মানে আমাৰ ছাৰৰ গাইডেঞ্চ আমাৰ যিটো যেনেকুৱা ইনষ্ট্ৰাকশ্যন আৰু গাইডেঞ্চৰ আমি কাম তিনিদিনত খতম হৈ গ'ল হা ইট ৱাজ লাইক থ্ৰী ডেজ নাই জিৰ' এভৰিবডিজ লখিমপুৰত এটা হোৱা নাই লখিমপুৰ নাথিং বাট দিছ গাইজ হেট চিফটেড আউট

চ' দে অলৱেজ ইনভলভিং টু অপাৰেটিং দিছ ফ্ৰম আদাৰ পাৰ্ট অফ দ্য প্লেচ বা খতম হৈ গৈছিলে তাত খতম ডেট ৱাজ আ চেটিছফেকশ্যন কি মই অলপ পিছত আই ৱাজ লাইক কণ্টিনিউছলি এণ্ড মই ক'ম কি আমাৰ অনৰেবল ডি জি পি ছাৰ বহুত ভাল গাইডেঞ্চ আছিলে তাৰ ছাৰৰ মানে লিডাৰশ্বিপত আমি কাম কৰিছিলোঁ আৰু এইটো যদি খেতি ছাৰৰ লিডাৰশ্বিপো ক'ম বিকজ হি অনলি ডিভাইজ দা ষ্ট্ৰেটেজি এইটো ছাৰ কৈ দিলে কেনেকুৱা কেনেকুৱা কৰিব লাগে আমি এক্সিকিউট কৰিছোঁ এণ্ড থেংকফুল্লি টিম অলছ ডিড ৱেল আমি কথা পাতি থাকিম আনন্দ বিশ্ব ডাঙৰীয়া মোৰ সৈতে আছে আৰু অসমৰ পুলিচিঙৰ আমি বহু কথা পাতিবলগীয়া আছে দীৰ্ঘদিন ধৰি আনন্দ বিশ্ব ডাঙৰীয়াৰ বিভিন্ন কথা বতৰা ঘটনা ময়ো ট্ৰেক কৰিছোঁ আমি কেইটামান প্ৰশ্ন উত্থাপন কৰিম কিন্তু তাৰ আগতে লৈছোঁ এটা স্মৃতি